হ্যালো বন্ধু, অকল আমি রাজস্থান আহি পেলাই পালোঁ। এয়া ৰাজস্থানৰ পুৰস্কাৰ। আজি মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ ফুড ব্লগ এটা। এয়া দেখিছে আমি ক'ত ক'ত ৰাজস্থানৰ কি কি খালোঁ, আমি তাৰে ব্লগ এটা বনাইছিলোঁ, তাৰ সেইটোকে দেখুৱাবলৈ লৈছোঁ। এয়া ৰাজস্থানৰ কিছুমান ৰাস্তা চাইডত এনেদৰে দোকান আছে, ষ্ট্ৰীট ফুড কিছুমান আছে, ষ্ট্ৰীট ফুডৰ দোকান কিছুমান, এইবোৰতে আমাৰ কি কি ক'ত ক'ত কেনেকৈ খালোঁ দেখুৱাই গৈছোঁ, চাই যাব আপোনালোকে। আশা কৰোঁ সকলো ভালে আছে আৰু ভিডিঅ'টো চাইও ভাল পাব। এইটো নৰ্মেল কচুৰি আছিলে, এতিয়া আপোনালোকক দেখুৱাই আছোঁ এয়া দহি কচুৰি বনোৱা। এনেদৰে দহি কচুৰি বনাই দহি কচুৰি ৰেডি কৰিছে। ইয়াৰ ওপৰত ধুই দি দিব, তেনেদৰে দহি কচুৰি বনোৱা হয়। মানস খাবলৈ কেনেকুৱা, এইফালে চাই দিয়া কেনেকুৱা পইচা খাবলৈ, চলো মজা। ঠিক আছে, দেখিছে পুৰা মোলৈ নথলা যে, হ'ব দিয়া খোৱা খোৱা, মই খাই আছো। এয়া আহি গ'ল আমাৰ মাজত দহি কচুৰি। দহি কচুৰি আৰু এইটো নৰ্মেল কচুৰি। ৰাবৰি পায়, ৰাবৰি বুলি কয় নেকি, সেয়ে মই ভালদৰে উচ্চাৰণ কৰিব পৰা নাই চাগে। তেনেদৰে কচুৰি, দহি কচুৰি, লাচি, সকলো ধৰণৰ বস্তু। আৰু এটা ইয়াত বহুত দিনৰ পিছত এটা বস্তু দেখিলোঁ, এই মাটিৰ পানীয়ে হেৰি পাত্ৰটো, ইয়াত পানী ঠাণ্ডা হৈ থাকে বহুত সময়লৈকে, সেইকাৰণে ইয়াত ৰখা হয় মাটিৰ হেৰি। এতিয়া ওলাইছোঁ দুপৰীয়া সময়, খুব গৰম, সেইকাৰণে ইয়াত দেখিছে কুলফি পায় ইয়াত, আৰু এতিয়া কুলফি নাখাওঁ, নেমু পানী যদি ক'ৰবাত পায় নেমু পানী খাওঁগৈ। নেমু পানী খালে বোলে পেট ঠাণ্ডা হয়। হয়, তাতে কিবা এটা ঘূৰি থকা দেখিছোঁ, সেইটোতে নেমু পানী পাম বুলি আশা কৰিছোঁ। তাত কুঁহিয়াৰ ৰসহে পায়, নেমু পানী নাপায়, নেমু পানী হৈ খালে পায়। ইয়াতে নেমু পানী দোকানখন দেখিছোঁ, নেমু পানী হয়নে নহয় নাজানো, চাওঁ। ভাইয়া নেমু পানী হোকা কিয়া, নেমু পানী পাইছোঁ ইয়াত, নেমু নেমু পানী দিছে কিনা কৰকে, 20 ৰুপয়া কৰকে চাৰ দিছে, 14 চাৰ মেনা লগত 14 দিয়ে। তেনেদৰে পদিনা আছে, বঢ়িয়া আছে বনাই দিছে গা, হা চাৰ চাৰ বঢ়িয়া আছে বনাই দিছে গা, হ্যাঁ এসেই ইউটিউবে ডাল লেগেলি। এ সাবিদান, সাবিদা এফাল ব্লগিং একদম পুরা লাগি আছে। ইয়া গরমের কারণে ইয়াত এইবোৰ বেছিকে, খুব বেছিকে চলে। মানস কিবা এটা কই দিয়া, গরম কেনেকুৱা পাইছা, টিকা ফটা, টিকা ফটা গরম, চলো হাৱা হাৱাই। ৰুস্তম কৈ দে, কৈ দে, ছাল কলা পৰি একদম কলা কলা পৰি গৈছে। সেইটো কাৰণে এইটো হেৰি চশমাযোৰ লগাইছ হয়নে, হা ছানগ্লাছযোৰ নাপালি নহয়, মই কমকৈ দেখোঁ যে সেইকাৰণে। অঁ ঠিক আছে, ঠিক আছে, দেখিছে আইচ ভাঙি পেলাই এনেকেদৰে দিয়া হৈছে। হা চৌদা, এইটো চৌদা, অঁ ফুচকা আহিলে ইয়াতে জুচ খাব, বৰ ধুনীয়াকৈ বনাই দিয়ে, এতিয়ালৈকে খোৱা নাই বাৰু, খালে গম পাম কেনেকুৱা। এয়া চৌদাৰ বটল, বিছলেৰী চৌদা, লাভ চৌদা, চাবিটা খাবা নহয়, অৰ্ডাৰ এক গিলাছ বনাই দিছে গা, 5 গিলাছ হৈ যায়। ইয়াৰ বোলে চ'দাটো বোলে খাই আছে বিছলেৰী ক্লাব চ'দা, কিন্তু নিজে ঘৰত বনোৱা হয় বোলে চ'দা।
ইয়াত খুব ধুনিয়া লাচি বনাই বলে এগিলাস 50 টাকা কিন্তু দামটো অকমান বেছি হয় নটকে দেইছে লাচি লাচি লগত আপোনালোক কি কি লাভৰি বুলি কয় লাভৰি দিয়া হয় লাভৰি দি বনম লাচি বুলি কয় চাও লাচি তো চাও মানস ৰবা কই বাৰু বাৰু চাও বহুত ডাট কিন্তু লাচি খুব ধুনিয়া হ'ব মিঠানে হয় খাইছো খাইছো ইয়াত দেখিছে কি ধুনীয়া লাচি পালোঁ এইটো লাচি খালোঁ খুব ধুনীয়া মুখত এতিয়াও লাগি আছে এজনে বজাইছে চকী ধুনীয়া সুন্দৰ বজাইছে চব অসমত টেলেণ্টৰ ইণ্ডিয়াত টেলেণ্টৰ কমি নাই বহুত ধুনীয়া ধুনীয়া টেলেণ্ট আছে ইণ্ডিয়াত সঁচাকৈ এক টেলেণ্ট মানে এইটো শুনকচোন আপুনি আহি পেলাই হোটেলত আহি পেলাই খাবলৈ আহিছোঁ এইটো বস্তুটোৰ নাম হৈছে আপোনাৰ ৰাজস্থানৰ ডিছ হয় এইটো ডাল বাটি চুৰমা নে কি চুৰমা এইজন দাদাই আনি পেলাই বনাই আনি পেলাই দিছে এয়া এক চামচ কেনে খাই চাওঁ কেনেকুৱা লাগে আপোনালোকেও জনাম কেনেকুৱা লাগিলে কি লাগিলে প্ৰথমতে যেনেকৈ আছিলে তাৰপৰা এইটো ভাঙি পেলাই এনেকৈ গুড়ি কৰিব লাগে গুড়ি কৰি তাৰ ওপৰত দাইলখিনি ঢালি এইটো লৈ লৈ তাৰপিছত নেমু টেঙা চেপি এনেদৰে পিঁয়াজ চিয়াজ পিঁয়াজ নেমু টেঙা চেপি নিমখ দি এনেদৰে খাব লাগে এইটো লাষ্টত গৈ পেলাই এনেকুৱা ধৰণৰ হয় এইটোৰ নামটো কি আছিলে কি আছিলে নামটো কি ৰোহন ডাল বাটি চুৰমা ন ঠিক আছে দিয়ক কেতিয়াবা আহিলে ৰাজস্থানলৈ আহিলে খাব ভাল পাব মানে যোনখন প্লেট দেখিছিলে এতিয়া প্লেটখনৰ অৱস্থা দেখি পাইছোঁ ৰ'ব এইটো আগৰটো চবে যিটো খাওঁ দিলে ঘোঁৰা ৰিজৰ্ট হয় এতিয়া আমি আহি পেলাই লাষ্ট কি খোৱাত ধৰিলোঁ পেপচি চেঞ্জ দ্য গেম গেম চেঞ্জ কৰিব নোৱাৰি পাই পেপচিটো শেষ কৰিব লাগিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ আৰু কেনেদৰে ক'ত ক'ত কি খালোঁ সেয়া ব্লগ এটা বনালোঁ যদি কিবা ভুল হৈছে কমেণ্টত জনাব থেংক ইউ